এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহামাহু সংবাদ চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ সংবাদ চলন্তিকালৈ আপোনালোকক স্বাগতম। আজিৰ সংবাদ চলন্তিকাত আগবঢ়াইছো অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ সচিব তথা পোষণ অভিযানৰ ৰাজ্যিক প্ৰকল্প সঞ্চালক পাৰ্থপ্ৰতিম মজুমদাৰৰ সৈতে এটি সাক্ষাৎকাৰ। তেখেতৰ সৈতে কথা পাতিছে মানসপ্ৰতিম শৰ্মাই। নমস্কাৰ, সমূহ শ্ৰোতাকে আজিৰ বিশেষ সংবাদ চলন্তিকা অনুষ্ঠানৰ আদৰণি জনালোঁ। আজি আমাৰ সৈতে টেলিফোন যোগে সংযুক্ত হৈছে অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ সচিব তথা পোষণ অভিযানৰ ৰাজ্যিক প্ৰকল্প সঞ্চালক শ্ৰীযুত পাৰ্থপ্ৰতিম মজুমদাৰ ডাঙৰীয়া। আমি তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি অনুষ্ঠান আৰম্ভ কৰোঁ। শ্ৰীযুত মজুমদাৰ ডাঙৰীয়া, প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এই পোষণ মাহৰ ভিতৰত অসম চৰকাৰৰ তৰফৰ পৰা, সমাজ কল্যাণ বিভাগৰ তৰফৰ পৰা কি কি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰা হৈছে পোষণ অভিযান পালন কৰাৰ বাবে? হয়, মই আগতেই কৈছোঁ আমাৰ পোষণ অভিযানৰ তলত প্ৰত্যেক ছেপ্টেম্বৰ মাহটো পোষণ মাহ বুলি আমি চেলিব্ৰেট কৰোঁ। আৰু এই পোষণ মাহৰ তলত এইবাৰ আমাক যি গাইডলাইন আমি পাইছো তাৰ মতে আমি ছেম চিলড্ৰেন, ছেম মানে হৈছে যিবিলাক ল'ৰা ছোৱালী অতিকে মেল নাৰিছ, পৌষ্টিক আহাৰ পোৱা নাই আৰু তেওঁলোকৰ যিটো নৰ্মেল ৱেইট বা গ্ৰ'থ হ'ব লাগে সেই গ্ৰ'থটো হোৱা নাই, এনেকুৱা ধৰণৰ ল'ৰা ছোৱালীক আইডেণ্টিফাই কৰা, আইডেণ্টিফাই কৰি তেওঁলোকক কেনেকে আমি ভাল পোষণ মানে ভাল খোৱা বস্তু দিব পাৰোঁ। ছেকেণ্ড, দ্বিতীয়তে আমি চেষ্টা কৰিছো যে প্ৰত্যেক আংগনবাদী চেণ্টাৰ বা কমিউনিটি লেণ্ডত কেনেকে এখন কিটচেন গাৰ্ডেন, শাক পাচলি বাগিচা এখন বা বাগান এখন কেনেকে আমি বনাব পাৰোঁ, এই দুটা প্ৰধান এইবাৰ পোষণ মাহত গুৰুত্ব দিয়া হৈছে। আৰু দ্বিতীয়তে, এতিয়া আপুনি জনালে কি লক্ষ্য লৈ আপোনালোকে এই ব্যৱস্থা আৰম্ভ কৰিছে এই মাহটোত, গতিকে যদি এতিয়া আমি জানিব বিচাৰোঁ ইয়াত এই অভিযান বা এই মাহটো কাৰ্যকৰী কৰাৰ বাবে আপোনালোকৰ প্ৰধান কি কি লক্ষ্য আপোনালোকে স্থিৰ কৰিছে? হয়, আমাৰ ধৰক প্ৰথম দুটা মই কলোৱেই যে আমি হেল্থ ডিপাৰ্টমেণ্টৰ লগত লগ লাগি এই ছেম চিলড্ৰেন মানে মেল নৰিছ চিলড্ৰেনৰ আইডেণ্টিফিকেশ্যন কৰিম, তাৰপিছত কিটচেন গাৰ্ডেনৰ কাৰণে এইকেইটা যাতে সফল হৈ উঠে আমি ইতিমধ্যে ছেপ্টেম্বৰ মাহ আৰম্ভ হোৱাৰ আগতেই অগষ্ট মাহতে আমি ফিল্ড লেভেললৈ ইনষ্ট্ৰাকশ্যন পঠোৱা হৈছে। আমাৰ যিবিলাক আংগনবাদী চেণ্টাৰ আছে অসমত প্ৰায় 61,690 আংগনবাদী চেণ্টাৰ আছে, ইয়ালৈ আমাৰ ইনষ্ট্ৰাকশ্যন পঠোৱা হ'ল যে যিবিলাক আমাৰ আংগনবাদী কৰ্মী তেওঁলোকে আশা কৰ্মীৰ লগত, হেল্থ ডিপাৰ্টমেণ্টৰ আশা কৰ্মীৰ লগত মিলি পেলাই তেওঁলোকে কেনেকে ছেম চিলড্ৰেনক আইডেণ্টিফাই কৰিব পাৰে। ঘৰে ঘৰে আমাৰ গ্ৰ'থ মনিটৰিং ডিভাইচ আছে, ঘৰে ঘৰে গ্ৰ'থ মনিটৰিং ডিভাইচ নি পেলাই, গ্ৰ'থ মনিটৰিং ডিভাইচত আছে ৱেইট জোখা মেচিন, হাইট জোখা মেচিন, এইবিলাক নি পেলাই তেওঁলোকে চেক কৰিব, এইটো হৈছে এক নম্বৰ। দুই নম্বৰ, আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত সহযোগ কৰি কেনেকে কিটচেন গাৰ্ডেন বনাব পাৰি বা নিউট্ৰি গাৰ্ডেন এখন য'ত ল'ৰা ছোৱালীয়ে আংগনবাদী চেণ্টাৰতেই উৎপাদিত হোৱা শাক পাচলি খাব পাৰিব। আৰু আমি শাক পাচলিৰ ক্ষেত্ৰতো এইটো আমি চেষ্টা কৰিছো যে যিবিলাকত আইৰণ ৰিচ বা ফলিক এচিড ৰিচ ভেজিটেবলছ আছে, যিবিলাক শাক পাচলিত আইৰণ বা ফলিক এচিড বেছিকে আছে, এইবিলাক যাতে আমি বেছিকে আমি গজাবলৈ পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা কৰিছো। চ' আমাৰ ফিল্ড লেভেলত আংগনবাদী কৰ্মী, ছুপাৰভাইজাৰ, CDPO আৰু ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰ, তেওঁলোক আটাইবিলাককে চেনচিটাইজ কৰি দিয়া হৈছে। আৰু এই মাহৰ অধীনত এতিয়া ৰাজ্যজুৰি বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে, গতিকে আপোনালোকে প্ৰধানকৈ কি কি কাৰ্যসূচীৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে এইবাৰ? আমি যিকেইটা কৰিছো যে এটা হৈছেতো স্ক্ৰিনিং অফ যিটো 5 বছৰতকে তলৰ ল'ৰা ছোৱালী যিখিনি ভালকে গ্ৰ'থ হোৱা নাই তেওঁলোকৰ আইডেণ্টিফিকেশ্যন, তাৰপিছত ধৰক ছেম চিলড্ৰেন, ছেম যিখিনি আমি আইডেণ্টিফাই ইতিমধ্যে কৰিলো অলপ একিউট বা মডাৰেটলি যিবিলাক মেল নৰিছ, তেওঁলোকক আমাৰ প্ৰত্যেক ডিষ্ট্ৰিক্টতে এখন নিউট্ৰিচনেল ৰিহেবিলিটেশ্যন চেণ্টাৰ আছে। অসমত এতিয়া 27খন ডিষ্ট্ৰিক্টত এনেকুৱা আছে NRC, এই NRCবিলাকত নি পেলাই তেওঁলোকক কেনেকে আমি ভাল খাদ্য দিব পাৰোঁ, 10-12 দিনলৈকে তেওঁলোকক তাত ৰাখোঁ, আমি মাককো ৰাখোঁ, মাতৃকো ৰখা যায় শিশুটিৰ, আৰু তেওঁলোকক আমি তাতে ভাল আহাৰ দি পেলাই কেনেকে তেওঁলোকৰ নিউট্ৰিচনেল ষ্টেটাছটো আমি ভাল কৰিব পাৰোঁ। তাৰ উপৰি এই যিবিলাক মেল নৰিছ ল'ৰা ছোৱালী আছে তেওঁলোকৰ মাতৃসকলক বুজোৱা যায় যে কি কি খাদ্য তেওঁলোকৰ ল'ৰা ছোৱালীক খুৱাব লাগে, অৰ্থাৎ হাই কেলৰি, এনাৰ্জি ডেন্স
যেবিলাক খাদ্য আছে। তারপর আমার এবার আমার পোষণ অভিযানের তলত ধরক একটা সফটওয়্যার ডেভেলপ করা হয়েছিল, কমন এপ্লিকেশন সফটওয়্যার বলে কোম। সো রেজিস্টার, আগতে রেজিস্টার বহিতে আমি ডাটা মেইনটেইন করেছিল, এটা রেজিস্টারের সলনি আমার কম্পিউটারতে এই ডাটাটো মেইনটেইন করা হয়। আর প্রত্যেকজন আমার অঙ্গনবাড়ি কর্মীর হাতত আমি এটা এটাকে স্মার্টফোন অলরেডি উঠাই দিছো, সো তেওঁলোকে এই স্মার্টফোনের পরাই ডাটাখিনি আপলোড করিব পারে। তারপর যেবিলাক আমার গাঁও পঞ্চায়েত আছে, এইবার কোভিড প্যান্ডেমিকর কারণে আমি গাঁও পঞ্চায়েতলে ধরক গাঁও পঞ্চায়েতত গই মিটিং আদি আমি পাতিব পারা নাই, সেখানে আমি ডিজিটাল মাধ্যমে আমি বেলেগ বেলেগ প্ল্যাটফর্মত যেনে জুম বা গুগল মিট এনেকুয়া প্ল্যাটফর্ম ইউজ করে পেলায় আমি যেবিলাক পঞ্চায়েতর মেম্বার আছে তেওঁলোকক আমি সজাগ করে দিছো। হয়, এতিয়া সামগ্রিকভাবে একটা বিষয় জানিব বিচাৰো যে সমাজ কল্যাণ বিভাগৰ অধীনত শিশু, আপনি বিষয়টো থুলমূলকৈ জনালে, শিশু আর মহিলার বাবে ব্যবস্থা গ্রহণ করা হয়েছে, গতি যদি এতিয়া জানিব বিচাৰো যে শিশু আর মহিলার পরিপুষ্টি আপনাদের কেনেকৈ সুরক্ষিত করার ব্যবস্থা গ্রহণ করেছে? হয়, ইতিমধ্যে ধরক আটাইতকৈ যেটা ইম্পর্টেন্ট কথা সেটা হল, এটা হয়েছে মেল নারিশ, দ্বিতীয়টো হয়েছে আইরন আর ফলিক এসিডর ডেফিসিয়েন্সি। ধরো আমার যেটু সাপ্লিমেন্টারি নিউট্রিশন প্রোগ্রাম বলে কো আমার সমাজ কল্যাণ বিভাগের, সাপ্লিমেন্টারি নিউট্রিশন প্রোগ্রামের তলত এতিয়া ছবছরের তলর শিশুখিনি আমি কভার করো, প্রেগনেন্ট মাদার আর ল্যাকটেটিং মাদার আটাইখিনি, এই তিনটা ক্যাটেগরি মিলি প্রায় আমার 35-36 লাখ এনেকা বেনিফিসিয়ারি আছে। সো এলোকর কারণে আমি হেলথ ডিপার্টমেন্টের যোগেদে আইরন ফলিক এসিড ট্যাবলেট দিয়া যায় খাবর কারণে এনিমিয়াটো কমাবর কারণে। তারপর আমার অঙ্গনবাড়ি কেন্দ্র যেটা ফাংশনেল হয়ে আসলে বা এটা ঘরে ঘরে গই আছে, ঘরে ঘরে গই পেলায় সজাগ করে দিয়া হয়েছে যে কি ধরনের খাদ্য খাব লাগে, যে এনিমিয়া কমাবলে বা মেল নারিশমেন্ট কমাবলে কি ধরনের খাদ্য খাবলৈ লাগে। আর এইখিনি আমি রিয়েল টাইমত মনিটর করে থাকো যে আমার অঙ্গনবাড়ি কর্মী সকলে ফিল্ড লেভেলত গই পেলায় কাম করেছে নে নাই, কারণ এই কমন এপ্লিকেশন সফটওয়্যারের ডাটাখিনি আমার তাত ইমিডিয়েটলি আহি যায়। মানে তারপর যেহেতু এটা কোভিড প্যান্ডেমিক চলি আছে আর আমার সাপ্লিমেন্টারি নিউট্রিশন প্রোগ্রামের যেটা আমি আগতে হটকুক মিল দিছিল, মানে গরম খাদ্য অঙ্গনবাড়ি সেন্টারত আমি খুয়াইছিল, সেইটা যেহেতু এটা বন্ধ হয়ে আছে আমি সেইটো টেক হোম রেশন হিসাবে, THR বলে কোয়া যায়, টেক হোম রেশন হিসাবে ঘরে ঘরে আমি দিয়ে আইছো এই যেটা সাপ্লিমেন্টারি নিউট্রিশন প্রোগ্রামের তলত। সো যেখানে অঙ্গনবাড়ি সেন্টারত পাব লাগিছিল সেইখানে আমি এটা ঘরে ঘরে দিয়ে আছো। আর আমার অঙ্গনবাড়ি কর্মী সকলে হোম ভিজিট রেগুলারলি করে আছে আর এই এনেকা নিউট্রিশন সার্ভিস প্রোভাইড করে আছে। হয়, আর এটা ধর পোষণ মাহ এই তৃতীয় বছর ভরি দিলে উদযাপনের ক্ষেত্রে, গতি এটা সামগ্রিকভাবে যদি পোষণ মাহ হোক বা পোষণ অভিযানে হোক, অসমত এই পর্যন্ত কিমান দূর অগ্রগতি লাভ করেছে বলে আপনি জানাব? পোষণ অভিযানটা অ্যাকচুয়ালি 8 মার্চ 2018 লঞ্চ করা হয়েছিল, আমার দেশের প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী 8 মার্চত করেছিল 2018 চনত, কিন্তু আমার অসমত বস্তুটো রোল আউট হল প্রায় 18 চনের ডিসেম্বর মাহতে, আর তেতিয়ারপরা এতিয়ালৈকে এই যোৱা এবছর 10টা মাহত আমার যথেষ্ট অগ্রগতি লাভ করেছে। আমার আটাইখিনি অঙ্গনবাড়ি কর্মী এতিয়া সজাগ যে তেওঁলোকৰ কি কি তেওঁলোকৰ ইয়াতে রোল আছে, আর মোবাইল ফোন যেনেকে মই কলো 4খন জিলা বাদ দি পেলাই, BTAD জিলা কেখন বাদ দি পেলাই, বাকি আটাইখিনি জিলাতে আমি স্মার্টফোন অঙ্গনবাড়ি কর্মীক দিব পাৰিছো। আর তেনেকে গ্রোথ মনিটরিং ডিভাইস যেটো বিভিন্ন ধরনের ওয়েট জোখা হাইট জোখা এইবিলাক মেশিন আমি প্রায় 31খন জিলাক এতিয়ালৈকে দিছো, 2খন জিলা অকল বাকি আছে আমার এই ডিভাইস দিবলে। সো সেইটো ফালৰ পৰা চাব গলে আর যিখিনি এতিয়া আমার হাতত ডাটা আছে এইখিনি আপনি যদি চাই, পোষণ অভিযান এই এবছর 10টা মাহত যথেষ্ট অগ্রগতি লাভ করেছে আর অসমত তো বেশ ধুনিয়াকে আগবাড়ি গেছে। আর আপনি যেদরে জানালে যে এই অভিযানের প্রধান লক্ষ্য হল যে পুষ্টিহীনতা ভোগা শিশু আপনাদের চিনাক্ত করা তার যত্ন লওয়া, গতি যেটা আপনাদের পুষ্টিহীনতা ভোগা শিশুক বাছনি করে উলিয়ায় মানে বিচারি উলিয়ায় যে এইখান গাঁত ধর 10জন শিশু আছে বা অন্য এখন গাঁত 5জন শিশু আছে, গতি তারপর পরবর্তী ব্যবস্থা কিদরে গ্রহণ করে, পিতৃ মাতৃক কিদরে আপনাদের বুঝায় বা কি দিহা পরামর্শ আগবায়, এই বিষয়ে আমরা সতাই বুঝাকে জানাব নাকি? হয়, আমি দুটা পদ্ধতি ডিল করো। আমি মেল নারিশ চিলড্রেনক আকো দুটা ক্যাটেগরিত ভগাই লো, এটা হচ্ছে সিভিয়ার একদম বেসিক মেল নারিশ আর একটা হচ্ছে মডারেট মেল নারিশ। যে সিভিয়ার যেবিলাক মেল নারিশ আমি দেখো যে ধরো আপনাদের জানে অজিমা হয় অকমান পেটটো ফুলি আহে,
সো এনেকুৱা ধৰণৰ যিবিলাক একদম সিভিয়ারলি মেলনৰিছ চিলড্ৰেন আছে তেওঁলোকক আমি ইমিডিয়েটলি নিউট্ৰিশ্যনেল ৰিহেবিলিটেশ্যন চেণ্টাৰ যিটো আছে জিলাখনত তালৈকে লৈ যোৱা যায় আৰু যিখিনি মডাৰেটলি মেলনৰিছ তেওঁলোকক আমি কমিউনিটি লেভেলতে এড্ৰেছ কৰিব পাৰোঁ আৰু খোৱা বোৱাৰ ক্ষেত্ৰত আমি পিতৃ বা মাতৃ বা ইভেন কমিউনিটিৰ বেলেগ বেলেগ মানুহক আমি যথেষ্ট ইতিমধ্যে সজাগ কৰি দিছো যে কি ধৰণৰ আহাৰ গ্ৰহণ কৰিব লাগে বিশেষকে ছমাহলৈকে ধৰক এজন শিশুৱে নিজৰ মাকৰে গাখীৰ খায় কিন্তু ছমাহৰ পিছত আমি চেমি চলিড অৰ্থাৎ লুপ্তপিয়া খানা অলপ দিব লাগে চ' এইখিনিত কি কি খাদ্য দিব লাগে আমাৰ মাতৃসকলক পিতৃসকলক আৰু কমিউনিটিৰ বিভিন্ন বেলেগ বেলেগ লোকক আমাৰ ইতিমধ্যে জনোৱা হৈছে যে কি কি ধৰণৰ তেওঁলোকে খাদ্য খাব লাগে কিন্তু কিছুমান হয়তো এনেকুৱা পৰিয়াল থাকিব পাৰে একদমেই দৰিদ্ৰ ধৰক দুসাজ খাবই নাপায় তাৰ কাৰণে আমাৰ চৰকাৰৰ এই ছাপ্লিমেণ্টাৰী নিউট্ৰিশ্যন প্ৰগ্ৰামটো আছে যেনেকে স্কুল লেভেলত মিড ডে মিল আছে আমাৰ আংগনবাদী চেণ্টাৰত এই ছাপ্লিমেণ্টাৰী নিউট্ৰিশ্যন প্ৰগ্ৰামেৰে আমি প্ৰত্যেকজন শিশু প্ৰেগনেণ্ট মাদাৰ লেক্টেটিং মাদাৰ তেওঁলোকক আমি ছাপ্লিমেণ্টাৰী নিউট্ৰিশ্যন প্ৰভাইড কৰোঁ ইয়াতে চ' এতিয়া আৰু এটা ইম্পৰ্টেণ্ট কথা যে মডাৰেটলি যিখিনি মেলনৰিষ্ট এই মডাৰেটলি মেলনৰিষ্ট ল'ৰা ছোৱালীখিনিক যদি আমি ভালকে তেওঁলোকৰ যত্ন নলওঁ তেওঁলোক আকৌ চেম কেটেগৰীলৈ গুচি যাব পাৰে মানে তেওঁলোক আকৌ তেওঁলোকৰ যত্ন নল'লে তেওঁলোক একিউট মেলনৰিষ্ট হৈ যাব পাৰে চ' সেইকাৰণে দুয়োটা গ্ৰুপৰে যিখিনি প্ৰয়োজন আছে এই দুইখন দুয়োটা এড্ৰেছ কৰাই যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোত কৰক অকল পোষণ মাহ বুলিয়েই নহয় আপোনালোকৰ সমাজ কল্যাণ বিভাগৰ এই কাৰ্যসূচীত ধৰক অইন চৰকাৰী বিভাগ বা বিভিন্ন বেচৰকাৰী সংগঠন তেওঁলোকৰ ভূমিকা কি হয় আমাৰ পোষণ অভিযানৰ তলত আমাক ইউনিচেফৰ লগত আমাৰ টাই আপ আছে আমাৰ টাটা ট্ৰাষ্টৰ লগত টাই আপ আছে পিৰামল ফাউণ্ডেশ্যনৰ লগত আছে আৰু বিভিন্ন এন জি অ' যিবিলাক ল'ৰা ছোৱালীৰ কাৰণে অসমত কাম কৰি আছে তেওঁলোকক সকলোকে লৈ পেলাই এই পোষণ অভিযানটো কৰা হৈছে আৰু তেওঁলোক সকলোৱে এই পোষণ মাহৰ সময়ত সকলোৱে ফিল্ডত নামি যায় সজাগতা আনিবৰ কাৰণে সমাজত যাতে আমি সজাগতা এটা আনিব পাৰোঁ যে কেনেকে ল'ৰা ছোৱালীক সৰু ল'ৰা ছোৱালীক কেনেকে ভাল আহাৰ দিব লাগে এই বিষয়ে আৰু শেষত এই সমগ্ৰ প্ৰক্ৰিয়াৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে আপোনালোকৰ অংগনবাদী কৰ্মীসকল গতিকে তেখেতসকলক আপুনি কি বাৰ্তা দিব নিশ্চয় তেখেতসকলে আপোনাৰ কথা শুনি উৎসাহিত হ'ব হয় আমাৰ অংগনবাদী কৰ্মীসকলে অতিকে ভাল কাম কৰি আছে তেওঁলোকে এই COVID-19 সময়ত নিজৰ দেহৰ বাবে চিন্তা নকৰি তেওঁলোকে মাস্ক পৰিধান কৰি বা গ্লাভছ পৰিধান কৰি ঘৰে ঘৰে গৈ ছাপ্লিমেণ্টাৰী নিউট্ৰিশ্যন প্ৰগ্ৰামটো কণ্টিনিউ কৰি আছে তাৰ কাৰণে তেখেতসকলক মই ধন্যবাদ জনাব খুজিছোঁ আৰু অনাগত দিনত তেখেতসকলে আৰু ভাল কাম কৰি যাব এইখিনিয়ে মই তেওঁলোকক ক'ব বিচাৰোঁ হয় শ্ৰীযুত মজুমদাৰ নগৰীয়া আপুনি আমাক সময় দিলে আৰু লগতে এই পোষণ অভিযানৰ অধীনত গ্ৰহণ কৰা বিভিন্ন ব্যৱস্থা সন্দৰ্ভত আমাৰ শ্ৰোতাসকলক জনালে আমি আশা ৰাখিছোঁ ইয়াৰ দ্বাৰা কিছু হ'লেও শ্ৰোতাসকল উপকৃত হ'ব পুনৰ আপোনালৈ ধন্যবাদ জনাই আমাৰ আজিৰ সংবাদ চলন্তিকা অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ ধন্যবাদ নমস্কাৰ সংবাদ চলন্তিকা শুনিলে আজিৰ সংবাদ চলন্তিকাৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে নমস্কাৰ।